हेलो माय डियर फ्रेंड्स, मैं বিতুল শইকীয়াই আপোনালোক সকলোকে বিতুল শইকীয়া নামৰ ইউটিউব চেনেলটোলৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই লৈ যাব বিচাৰিছোঁ উজনি অসমৰ আটাইতকৈ ধুনীয়া ৰাস্তাবিলাকৰ ভিতৰত এটা অন্যতম ৰাস্তা। সেই ৰাস্তাটোলৈ মই লৈ যাব বিচাৰিছোঁ। আচলতে কি, আজি ৰাতিপুৱা 5 বজাতে মই জাৰ্ণি কৰিছিলোঁ প্ৰায় 42 কিলোমিটাৰ, আপ এণ্ড ডাউন 42 কিলোমিটাৰ। এই ৰাস্তাটোৰ আপোনালোকক দেখুৱাম, আপোনালোকে সময় পালে যাব। যদি কোনো লোকে ইচ্ছা কৰে, বিৰাট ধুনীয়া এটা পৰিৱেশ দেখিছে, কেনেধৰণৰ ধুনীয়া পৰিৱেশ। বাৰু যি কি নহওক, আপুনি যদি আন সকলৰ দৰে কৈছোঁ, আপুনি যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, যদি কামত আহে বুলি ভাবে বাৰু মোৰ কথাখিনি, কিবা আপোনাৰ উপকাৰ হ'ব বা ভিডিঅ'বিলাক চাই পিনে আপোনাৰ যিটো ফিল হৈছে, তেতিয়াহ'লে আপোনাৰ সোঁহাতে থকা যিটো বুটাম ছাবস্ক্ৰাইব, সেই বুটামটোত এবাৰ টিপি দিয়ক। আৰু যদিহে ভাল পায় বা তেনেধৰণৰ কথাবিলাকে, মোৰ কথাবিলাকে বা মই পোৱা যিবিলাক অভিজ্ঞতা, সেই অভিজ্ঞতাবিলাকে আপোনাক যদি অকণমান সহায় কৰে, অনুপ্ৰেৰণা দিব বিচাৰে বা দিছে, তেতিয়াহ'লে লাইক, কমেণ্ট আৰু বাকী সকলৰ দৰেও কৈছোঁ, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট। ৰাতিপুৱা 4:45 কৰিছিলোঁ আৰু এনেধৰণে হাইৱে'ত উঠি, জাজিহাঁহাছৰ পাহাৰত উঠি জাজি দলং পালোঁ। এই জাজি দলং, জাজি দলং আপুনি যদি যোৰহাটৰ পৰা যায় তেতিয়াহ'লে সোঁহাতে ঘূৰিলে এয়া পাইছোঁ, আমগুৰি ৰোড 61 নেশ্যনেল হাইৱে টু নাগালেণ্ড কোহিমা। আচলতে মই কোৱা পথটো অসমৰ আটাইতকৈ এটা সুন্দৰ আৰু ভাল পথবিলাকৰ ভিতৰত এই নেশ্যনেল হাইৱে'টো এটা অন্যতম। দুয়োপাশৰ যি গছ গছনি আৱৰা, সেউজীয়া ভৰা এই দৃশ্য আপুনি দেখিলে বহুত ভাল লাগিব। আচলতে উজনি অসমৰ ভিতৰত এটা ভাল ভাল ৰাস্তা হয়। নাগালেণ্ড সংযোগ কৰিছে কোহিমা, সেইটোৰ নাম হাইৱে, ভাল ৰাস্তা হয়। আহি আহি আমগুৰি আউনীআটী হেমচন্দ্ৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয় পাৰ হৈ আহিলোঁ। দোকান পোহাৰ তেনেধৰণে খোলা নাই, আচলতে মোৰে ভাগ্য ভাল চাগে, ইমান ৰাতিপুৱাই এখন সৰু হোটেল খোলা দেখিলোঁ আৰু তাতে সোমালোঁ চাহ খাবলৈ বুলি। চাহ খাই উঠি পুনৰ হালুৱাটিং অভিমুখে আমি বাটতে এইবাৰ বাওঁহাতে দি আমগুৰি মহাবিদ্যালয়, আমগুৰি মহাবিদ্যালয়লৈ সোমাই যোৱা পথটো দেখিম। বাওঁহাতে দেখিছে যে বিল্ডিংটো দুমহলীয়া বিল্ডিংটো, এটা শ্ব'ৰুম হয়, বাইকৰ শ্ব'ৰুম। তাৰ দাঁতিয়েদি সোমাই গৈছে আমগুৰি মহাবিদ্যালয়লৈ, উজনি অসমৰ অন্যতম এখন উচ্চ শিক্ষা প্ৰতিষ্ঠান এইটো ৰোড। কেতিয়াবা আহিব আপুনিও। এতিয়া হালুৱাটিং অভিমুখে বাটত দুই এজন ল'ৰা ছোৱালী লগ পাইছোঁ, দৌৰ মাৰিছে, খোজকাঢ়িছে। দুয়োকাষে চাহ গছৰ সেউজীয়াৰ ভৰা, তাৰ মাজেদিয়ে গৈছে ৰাস্তাটো, 61 নেশ্যনেল হাইৱে টু কোহিমা। ইমান নিৰিবিলি ধুনীয়া পৰিৱেশ, ৰৈ পিনে ফটো নামাৰি নোৱাৰোঁ, আপুনিও আহিবচোন, বিৰাট ভাল লাগিব। যামগৈ নাগালেণ্ড আসাম বৰ্ডাৰ, মজা, বাগানে বাগান, বেলি ওলাইছে, বেলি ওলাইছে, এয়া চাওক সবফালে দেখিছে, সেউজীয়া সেউজীয়া সেউজীয়াই, নিশ্চয় আপোনাৰো ভাল লাগিছে দেখি পিনে, কিবা
আগতে গাড়ি লৈ আহিছিলোঁ, কিন্তু প্ৰথম আহিছে চাইকেল লৈ যাম। একেবাৰে অসম নাগালেণ্ড হিমালয় পাম, মন গ'লে পাহাৰত উঠি দিম। চাওক এটা সুন্দৰ ৰাস্তা, আপোনাৰ এনেই মনটো ভাল লাগি যাব। ইয়াতে বহুত মানুহে কিবা আহে ফটো মাৰিবৰ কাৰণে আহে। বৰবাম বাগিচা, এখন বৰবাম বাগিচা, আৰু বৰবাম বাগিচাৰ মই যদি সোমাই দিওঁ, এটা ৰোডত সোমাই দিছোঁ চাহ বাগিচাৰ মাজত, বহু মানুহে আহে ফটো মাৰিবৰ কাৰণে। দেখিব মোৰ বেকগ্ৰাউণ্ডটো দেখিব, চাওক এইটো কি গছ বুলি কয় জানো, ৱাও, আৰু চাওক নিশ্চয় ভাল লাগিছে। আহি যাব, সময় পালে আহি যাব, এদিন চাইকেল চলাব বুলি নহয়, বাইক গাড়ী যি পায় এইটো ৰাস্তাত আহি এবাৰ সোমাই যাবচোন, ভাল লাগিব। এই ৰাস্তাটো আমগুৰি আৰু হালুৱাটিঙৰ মাজৰ যি বাগান আছে, সেই বাগানৰ মাজৰ এটা গলি হয়। মই আপোনালোকক দেখুৱাবৰ কাৰণে এই ভিডিঅ'টো কৰিলোঁ। এইডোখৰ বহু লোক আহি ইয়াতে ফটো মাৰে, ভিডিঅ' কৰে। নিৰিবিলি পৰিৱেশ, শাৰী শাৰী, কি গছ নামটো পাহৰিছোঁ মই ইয়াৰ একচুৱেলি, আপুনি জানে যদি কমেণ্ট বক্সত জনাবচোন এই গছটোৰ নাম কি হয়। এইটোৱে ৰোড, আকৌ আমি উঠিছোঁ, বাওঁহাতে ঘূৰিম হাউলাটিঙলৈ বুলি। আহিব, আপুনি এবাৰ আহিব, পৰিয়াল লৈ আহিব, অকলে আহিব, বাইক লৈ আহিব বা চাইকেল লৈ আহিব পাৰে, গাড়ী লৈ আহিব পাৰে, আহি চাব, বহুত ভাল লাগিব, বহুতেই ভাল লাগিব। হালুৱাটিং নৌপাওঁতেই আপুনি এই পথেৰে গ'লে এখন ধাবা পাব, বন এপাটাইট। আজিলৈকে মই সোমোৱা নাই, কিন্তু এদিন নিশ্চয় সোমাম। আপুনি ধাবাখন পাৰ হৈ আহি এই ফলকখন পাব, হালুৱাটিং 6 কিলোমিটাৰ, মোকক্সং 97, 249 কোহিমা। আৰু 4 কিলোমিটাৰমান আছে, তাৰপিছতে আমি বৰ্ডাৰ পাম, বৰ্ডাৰলৈ তাৰপৰাও 5-6 কিলোমিটাৰ হ'ব। বাটতে ৰৈ অলপমান এনাৰ্জি ড্ৰিংক খাই ল'লোঁ, ভাল লাগিব চাইকেল চলাই। আজিতো দেওবাৰ হয়, কিন্তু বাগানৰ কিছুমান লোকে জীৱন যুদ্ধৰ কাৰণে ওলাইছে এখেতলোক বাগিচাৰ। আমি এতিয়া আহি আহি হালুৱাটিং পুলিচ আউটপোষ্ট পাইছোঁহি। ইয়াৰ পৰা আৰু দূৰ হ'ব, 4-5 কিলোমিটাৰ হ'ব বৰ্ডাৰলৈ, অসম নাগালেণ্ড বৰ্ডাৰলৈ। এতিয়া এই যিটো পোনে পোনে ৰাস্তা দেখিছে নহয়, ট্ৰাকখন গৈ আছে, সেইফালে গেলেকী যায় কানুবাৰী বুলি এডোখৰ টুৰিষ্ট প্লেচ, ভাল ঠাই আছে, পাছলৈ কেতিয়াবা দেখুৱাম। আৰু আঠখেল আছে, আৰু সোঁহাতে যিটো ৰাস্তা ঘূৰি দিছে সেইটো হৈছে তুলিলৈ যোৱা ৰাস্তা। আমি আচলতে ইয়াত পাইছোঁহি হালুৱাটিং চহৰখন পাইছোঁহি, মফচলীয়া চহৰ বুলি ক'লে ভাল হ'ব, সৰু চহৰ। এতিয়াও কিন্তু মই পোৱা সময়তো আপোনাৰ হালুৱাটিং চহৰখন শুয়ে আছে, দুই এখন দোকান ক'ৰবাত খুলিছে, কিন্তু চহৰখন এতিয়াও সাৰ পাই উঠা নাই। উজনি অসমৰ ভিতৰতে শিৱসাগৰ এই আমগুৰি হালুৱাটিঙত গাহৰি বজাৰখন বিখ্যাত, বাকী প্ৰান্তত 400 টকা, 450 টকা, কিন্তু ইয়াত আপুনি 300 টকাত পায়। দেখুৱাম এতিয়া, এয়াই হৈছে হালুৱাটিঙৰ বিখ্যাত গাহৰি বজাৰখন। খুব পুৱাই ইয়াত স্থানীয় লোকে গাহৰি মাংস বিকে, আৰু নাগালেণ্ডৰ পৰা বিশেষকৈ মানুহবিলাক আহে, পাহাৰৰ পৰা নামি আহে মাংস নিবৰ কাৰণে, আৰু ইয়াত 300 টকা কেজি। পৰহি বৰষুণজাকৰ পাছত ঠাণ্ডা নামিছে পুৱাবেলাত, সেয়ে আপাৰটো পিন্ধি আহিছিলোঁ। আপুনিও যদি এইকেইদিনত আহে তেতিয়াহ'লে
নিশ্চয় জেকেট বা তেনেধৰণৰ পাতল পাতলীয়া এটা গৰম কাপোৰ পিন্ধি আহিবলৈ নাপাহৰিব। ঠাণ্ডা হৈছিলে সেইকাৰণে এতিয়া কাপোৰটো ভৰাই লৈছোঁ, জেকেটটো। অসম নগালেণ্ড সীমা পাওঁ পাওঁ অৱস্থাত আছোঁ। আৰু যি কি নহওক, এই ৰাস্তাটোৰ দুয়ো কাষৰ যি চাহ গছৰ সেউজীয়া, এই সেউজীয়াবিলাকে সদায় আমাক হাত বল দি মাতে। আপুনি যদি প্ৰকৃততে এনেধৰণৰ নিৰিবিলি পৰিৱেশত থাকি ভাল পায় বা প্ৰাকৃতিক এটা পৰিৱেশত থাকি ভাল পায়, আপুনি যদি নাই অহা কোনোদিনে এবাৰ আহি চাব। আৰু এটা কথা এতিয়া মনলৈ আহিছে জানে, যদি গৰম দিনত তামাম বৰষুণ, দুপালপিটা বৰষুণ মাজৰাতি তাকো, মাজৰাতি আপুনি আপোনাৰ প্ৰিয় বন্ধুৰ লগত বা আপোনজনৰ লগত আহিছে এই ৰাস্তাটোৱেদি, এবাৰ কল্পনা কৰি চাওকচোন, আপোনাৰ গোটেই দেহ বৰষুণত তিতিছে, বাইকখন লাহে লাহে গৈছে, বাইকৰ পোহৰত চৌপাশে আন্ধাৰ হৈ থাকিব, আৰু এনেধৰণৰ মিতা মিশ্ৰণ ৰাস্তা, এবাৰ কল্পনা কৰি চাওক। আৰু ফাগুনমহীয়া, ফাগুনমহীয়াটো গোটেইখন লঠঙা হৈ যায়, উদং হৈ যায়, এই সেউজীয়াবিলাক নাথাকে, গছ বনৰ গছবিলাকৰ পাত নাথাকিব, তেতিয়াও এটা উদাস উদাস ভাৱ লাগিব চাগে, নিশ্চয় লাগিব। আহিব, আপুনি এবাৰ আহি চাওক, আমেজটো লওক। চাওক না ৰাস্তা চাওক, কথা হৈছে কি, জাজি আমগুৰিৰ পৰা এটা এনেধৰণৰ চাইক্লিং কিবা টুৰিজিম হ'ব পাৰে এইটো ৰাস্তাত। 18 কিলোমিটাৰ জাজিৰ পৰা, সেই কথাটো কোনোবাই চিন্তা কৰিব পাৰে। নিৰিবিলি পৰিৱেশ, আপোনজনৰ সৈতে আহক, যদি অকলে আহি ভাল পায় অকলে আহক, মইতো দুইফালে চলাই দিওঁ, পৰিয়ালৰ লগতো ভাল লাগে, নিজেও ভাল লাগে, দুইটা আমি ঝকীয়া। আৰু কিছু দূৰ আছে, কিছু দূৰ মানে 1 কিলোমিটাৰমান আছে আমগুৰি টি এষ্টেট। যাওক এবাৰ, ভাল লাগিব। ইয়াৰ পৰা অৰ্থাৎ জাজিৰ পৰা একেবাৰে বৰ্ডাৰলৈকে 18 কিলোমিটাৰ, জাজি আমগুৰি হালৱাটিং, আৰু মই এতিয়া পাবহি হৈছে বৰ্ডাৰ, অসম নাগালেণ্ডৰ সীমাৰ পামহি এতিয়া। পৰিৱেশটো চাওক, আপুনি অকলেও আহিব পাৰে ভাল লাগিব, বাইক লৈ আহে, গাড়ী লৈ আহে, পৰিয়াল লৈ আহিলে আৰু ভাল লাগিব। আচলতে ভাল লগা যিটো ভাৱটো সকলো বেলেগ বেলেগ, মই অকলেও ভাল পাওঁ, পৰিয়ালো ভাল পাওঁ। এতিয়া পৰিয়ালটো সেইদিনাখন আহি গৈছোঁ বাৰু, তথাপিও আহি যোৱাৰ পাছত মই ভাবিলোঁ এটা মই ভিডিঅ' বনাওঁ, আপোনালোকে দেখা পাব, ভাল পাব দেখি, আহিবলৈ মন যাব। এইটো পৰিৱেশ, 7 বাজিছে পুৱা, 5 বজাতে ওলোৱা মই, মাজে মাজে ৰৈ আহিছোঁ সেইকাৰণে দেৰি হৈছে। কিবা এটা ভাল লাগে, চাহগছ চাহগছ চাহগছ, নিৰিবিলি পৰিৱেশ, কিবা এটা ভাল লাগিছে, পাইছোঁহি আৰু। ঠাণ্ডা পানী খাই আহিছোঁ, বেগত প্ৰটিন সোমাই আছে, এনাৰ্জি ড্ৰিংক আছে হাৰ্বেল লাইফৰ, পাহাৰ পাই গৈছোঁহি। আৰু এয়া আহি পাই গৈছোঁহি মোৰ লক্ষ্য স্থান, পাই গৈছোঁহি, সেয়া জিলিকি আছে পাহাৰ, তাৰপৰাই আৰম্ভ অসম নাগালেণ্ডৰ যি সীমামূৰীয়া অঞ্চল, হালৱাটিঙৰ পৰা প্ৰায় 5 কিলোমিটাৰ। এইখিনিলৈকেও পথটো ভাল, আৰু সিদিনাখন নাগালেণ্ডৰ তুলিলৈকে গৈছিলোঁ, সেই পাহাৰীয়া ৰাস্তাটো মেৰামতি কৰিছে, ভাল, তাৰমানে সেইটো ৰাস্তাও ভাল, গৈ ভাল পাব। এতিয়া এয়া পাইছোঁহি আমি
কৰ পাইছোঁ হিমামুৰি অঞ্চল দেখিছে, এই টাৰ্ণিংটো জাষ্ট ঘূৰিম এতিয়া, এইখন নাগালেণ্ডক এৰি গৈছে। হেই আজি লিখিছে, দেখিছেনে গাড়ীখনৰ মূৰত, এই পাইছোঁহি, এয়াই হৈছে অসম আৰু নাগালেণ্ডৰ এটা হিমামুৰীয়া ঠাই হালুৱাটিং। সিটোপাৰে আছে, দেখিছে এখন ফলক, 240 কিলোমিটাৰ কোহিমালৈ আৰু মোকচাঙলৈ 89 কিলোমিটাৰ, তুলিলৈ ইয়াৰ পৰা 10 কিলোমিটাৰ। এদিন আপোনাক পাহাৰীয়া অঞ্চললৈ দেখুৱাম, সিটোপাৰে আছে নাগালেণ্ড, ইটোপাৰে অসম। গতিকেলৈ আশা কৰিছোঁ বন্ধুসকল আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনালোঁ। আৰু অসমৰ ভাল ৰাস্তাবিলাকৰ ভিতৰত এই ৰাস্তাটো, এই পথটো এটা সুন্দৰ পথেই নহয়, আচলতে ইয়াৰ চৌপাশৰ যি সেউজীয়া নিৰিবিলি যি প্ৰাকৃতিক পৰিৱেশ, এই পৰিৱেশবিলাকে আচলতে হাত বল দি মাতি থাকে। সেয়েহে আজি আহিলোঁ আপোনালোকক দেখুৱাওঁ বুলি। আৰু উভতাৰ পথত মই হালুৱাটিঙত সোমাই অকণমান পেটটো ভৰাই লৈছোঁ। আৰু এটা ডাঙৰ কথা কি, আজি অক্সিজেনৰ খেতি দেওবাৰ আছিলে, 78 সংখ্যক অক্সিজেন। এয়া আচলতে হালুৱাটিঙত অৱস্থিত শিৱসাগৰ ফৰেষ্ট ডিভিজনৰ, শিৱসাগৰ ফৰেষ্ট ডিভিজনৰ আণ্ডাৰত থকা হালুৱাটিং বিট অফিচ হয়। আৰু তাতে সোমাই আমাৰ অক্সিজেনৰ খেতি সন্দৰ্ভত অৱগত কৰোঁ। তাত আছিলে ভৱেন পায়েংদেৱ, তেখেতে আমাক আচলতে এটা কাঠবাদামৰ পুলি দিয়ে। অহাৰ সময়ত আমি অকণমান ফৰ্মেলিটি তাত কৰিব লগা হ'ল, ক'ৰ পৰা আহিছোঁ কি কথা লিখিলোঁ। আৰু অনাগত ভৱিষ্যতত অক্সিজেনৰ খেতি হৈ শিৱসাগৰ DFOক লগ কৰিম। অক্সিজেনৰ খেতিত ৰুবৰ কাৰণে অলপ গছপুলি বিচাৰিব লাগিব। আৰু যি কি নহওক বন্ধুসকল, ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে আপোনালোকক ধন্যবাদ, পুনৰবাৰ আন্তৰিক ধন্যবাদ জনাইছোঁ।